নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকৰ লগত আলোচনা কৰিম 2 জুনত নিৰ্জলা একাদশী। ভুলতো নকৰিব এই 5টা কাম। সেয়েহে ইয়াৰ বিষয়ে সবিশেষ জানিবলৈ হ'লে আহক প্ৰথমে ভিডিঅ'টি আৰম্ভ কৰি লওঁ। বন্ধুসকল, শাস্ত্ৰৰ অনুসাৰে জেঠ মাহৰ শুক্লপক্ষৰ একাদশীক নিৰ্জলা একাদশী কোৱা হয়। এই একাদশীৰ ব্ৰতত পানী প্ৰাণ কৰা বৰ্জিত থাকে, যাৰ কাৰণে এই একাদশীক নিৰ্জলা একাদশী হিচাপে জনা যায়। 2020 বৰ্ষ 2 জুন মঙ্গলবাৰে পৰিছে এই নিৰ্জলা একাদশী ব্ৰত। এই দিনটিত ভগৱান বিষ্ণুৰ বিধি বিধানেৰে পূজা অৰ্চনা কৰা হয়। এই একাদশী ব্ৰত ভগৱান বিষ্ণুৰ অতিকৈ প্ৰিয় হয়, সেয়েহে শাস্ত্ৰৰ অনুসাৰে এই দিনটিত এনে কিছু কাৰ্য কৰাৰ বাবে মানা কৰা হৈছে। এই একাদশী ব্ৰতৰ বিধি আৰু নিয়ম বহু কঠিন হয়, গতিকে এই একাদশী ব্ৰতক কঠিন ব্ৰত হিচাপেও মানা হয়। বাৰু যি কি নহওক, জানো আহক এই একাদশী ব্ৰতত কি কি কাম কৰা উচিত নহয়। শাস্ত্ৰৰ অনুসাৰে এই কথা মানা হয় যে যিয়ে এই দিনটিত এই ব্ৰত ৰাখে তেওঁলোকে বিশেষকৈ এই ধ্যান ৰখা উচিত যে ঘৰত যাতে এই দিনটিত দাড়ি চুলি নখ আদি কটা কাৰ্য একেবাৰেই নহয়। এই ব্ৰত ভগৱান বিষ্ণুৰ আৰাধনাৰ বাবে বহুতো মহত্বপূৰ্ণ হয়, সেয়েহে এই দিনটিত এনে কাৰ্য কৰাটো বৰ্জিত মানা হৈছে। এই নিৰ্জলা একাদশী ব্ৰত নিৰ্জল থাকে, অৰ্থাৎ পানী পান কৰাটো বৰ্জিত থাকে, গতিকে মানা হয় যে এই দিনটিত ঘৰত পিঁয়াজ নহৰু বা যিকোনো ধৰণৰ আমিষ ভোজন গ্ৰহণ কৰা একেবাৰেই উচিত নহয়। তুলসী পাত তোলা উচিত নহয়, এই তুলসী পাত একাদশীৰ আগদিনাই তুলি ৰখা উচিত। এই দিনটিত আনৰ বেয়া ভবা বা পৰনিন্দা কৰা আদি কাৰ্য কৰা একেবাৰেই উচিত নহয়। লগতে এই একাদশীৰ দিনটিত চাউল সেৱন কৰা উচিত নহয়। শাস্ত্ৰৰ অনুসাৰে যিকোনো একাদশী ব্ৰততেই চাউল গ্ৰহণ কৰা বৰ্জিত আছে। সেয়েহে বন্ধু বান্ধৱীসকল, যদিহে ভিডিঅ'টি ভাল লাগিলে আৰু আপোনালোকৰ ওপৰত যদি ভগৱান বিষ্ণুৰ আশীষ থকাটো বিচাৰে তেন্তে কমেণ্টত লিখিব, ওম নমো ভগৱতে বাসুদেৱায় নমঃ।